আজি 5 নৱেম্বৰ ডক্টৰ ভূপেন হাজৰিকা দেৱৰ মৃত্যুতিথি। আজিৰ এই পবিত্ৰ তিথিত এই উপলক্ষে আমাৰ কমাৰকুছি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ মহোদয়ক শ্ৰদ্ধাঞ্জলি জনাবলৈ অনুৰোধ জনাইছোঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে তোমালোকে গম পাইছা যে আজি সমন্বয় দিৱস। এই উপলক্ষে ডক্টৰ ভূপেন হাজৰিকা দেৱৰ কৰ্মজীৱনৰ বিষয়ে কিছু আলোকপাত কৰিবৰ বাবে আমাৰ অধ্যক্ষ মহোদয়ক অনুৰোধ জনাইছোঁ। ডক্টৰ ভূপেন হাজৰিকাৰ বিষয়ে আমি সকলোৱে জানো, তথাপিতো এইগৰাকী বিশ্ববৰণ্য ভাৰতৰত্ন পদ্মবিভূষণধাৰী আমাৰ সকলোৰে হিয়াৰ মুঠু ডক্টৰ ভূপেন হাজৰিকাদেৱক মই হস্ৰদ্ৰ প্ৰণিবাদ জনাই তেখেতৰ জন্ম 1926 চনৰ 8 ছেপ্টেম্বৰ শদিয়াৰ এখন অখ্যাত গাঁও, যাক আমি আদেগাঁও বুলি জানো। তেখেতৰ পিতৃ আছিল শ্ৰীযুত নীলকান্ত হাজৰিকা আৰু মাতৃৰ নাম আছিল শান্তিপ্ৰিয়া হাজৰিকা। নাজিৰাৰ আমলাপট্টিত নীলকান্ত হাজৰিকাৰ আচল ঘৰ আছিল যদিও চাকৰিসূত্ৰে অসমৰ বিভিন্ন ঠাইত ঘূৰি ফুৰিব লগা হৈছিল। তেওঁলোকৰ বাই ভনী সকলো মিলি মুঠ 10টা সন্তান আছিল। পৰিয়ালৰ 10টা সন্তানৰ ভিতৰত জ্যেষ্ঠজনেই আছিল আমাৰ আজিৰ, যাক আমি হস্ৰদ্ৰ প্ৰণাম জনাইছোঁ, ডক্টৰ ভূপেন হাজৰিকাদেৱ। বাকী কেইগৰাকী আছিল অমৰ হাজৰিকা, প্ৰবীণ হাজৰিকা, সুদক্ষিণা শৰ্মা, যাক আমি কুইন বাইদেউ বুলি সকলোৱে জানো, নৃপেন হাজৰিকা, বলেন হাজৰিকা, কবিতা বৰুৱা, স্তুতি পেটেল, জয়ন্ত হাজৰিকা, একেবাৰে কনিষ্ঠতম আছিল সমৰ হাজৰিকা। ভূপেন হাজৰিকাৰ ভাতৃ ভগ্নী জয়ন্ত হাজৰিকা, সমৰ হাজৰিকা, সুদক্ষিণা শৰ্মাও একোগৰাকী আগশাৰীৰ সংগীত শিল্পী। ডক্টৰ হাজৰিকাই তেওঁৰ সংগীত প্ৰাণ মনটো সংখ্যাগতে ঘৰখনৰ পৰিৱেশৰ পৰা লাভ কৰিছিল। তেওঁৰ পিতা শিক্ষক, ধুবুৰী বিদ্যালয়সমূহৰ উপ পৰিদৰ্শক, পিছত তেজপুৰলৈ মাটি থাকি গৈ আহে। ডক্টৰ হাজৰিকাই ধুবুৰী, গুৱাহাটী আৰু তেজপুৰত স্কুলীয়া শিক্ষা গ্ৰহণ কৰিছিল। গুৱাহাটীৰ ভৰলুমুখ প্ৰাথমিক বিদ্যালয়ৰ পৰা প্ৰাথমিক শিক্ষা গ্ৰহণ কৰে। তেজপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা 1940 চনত প্ৰৱেশিকা পৰীক্ষা, 1942 চনত কটন মহাবিদ্যালয়ৰ পৰা ইণ্টাৰমিডিয়েট কলা বিভাগ, 1946 চনত বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ পৰা স্নাতক আৰু 1946 চনত ৰাজনীতি বিজ্ঞানত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে। ৰুল অৱ মাছ কমিউনিকেশ্যন ইন ইণ্ডিয়া এডাল্ট এডুকেশ্যন বিষয়ত অধ্যয়ন কৰি কলম্বিয়া বিশ্ববিদ্যালয়ৰ পৰা ডক্টৰেট উপাধি লাভ কৰে। তেখেতে চিকাগো বিশ্ববিদ্যালয়ৰ পৰা শৈক্ষিক প্ৰকল্পত সহায়ৰ কাৰণে চলচ্চিত্ৰৰ ভূমিকা অধ্যয়নৰ বাবে লিচল ফেলোশ্বিপ লাভ কৰিছিল। ডক্টৰ হাজৰিকাই কিছুদিন বি বৰুৱা মহাবিদ্যালয় আৰু গুৱাহাটী বিশ্ববিদ্যালয়ত অধ্যাপনা কৰিছিল। 1948 চনত গুৱাহাটী অনাতাঁৰ কেন্দ্ৰ প্ৰতিষ্ঠা হোৱাত উক্ত অনুষ্ঠানৰ সৈতে তেওঁ জড়িত আছিল। 1967 চনৰ পৰা 1972 চনলৈ ভূপেন হাজৰিকা অসম বিধানসভাৰ সদস্য আছিল। নাওবৈচা সমষ্টিৰ পৰা তেখেতে বিধায়ক নিৰ্বাচিত হৈছিল। বিধায়ক হৈ থকাৰ সময়ত তেখেতে এটা ফিল্ম ষ্টুডিঅ', এটা আৰ্ট গেলাৰী
আর একটা জাতীয় নাট্যশালা গড়ার বাবে তেখেতে যুঁজ দিছিল। তেখেতে কার্যনির্বাহ করা অন্য পদসমূহ হল চেয়ারম্যান এপেলেট বডি অফ সেন্ট্রেল বোর্ড অফ ফিল্ম সেন্সর্স, ভারত সরকার 1990 আরম্ভ করে 9 বছর মেম্বার, স্ক্রিপ্ট কমিটি অফ ন্যাশনাল ফিল্ম ডেভেলপমেন্ট কর্পোরেশন, ইস্টার্ন ইন্ডিয়া ডাইরেক্টর ন্যাশনাল লেভেল অন্ডার বোর্ড অফ ডাইরেক্টর্স অফ ন্যাশনাল ফিল্ম ডেভেলপমেন্ট কর্পোরেশন ভারত সরকার, এক্সিকিউটিভ কাউন্সিল মেম্বার চিলড্রেন্স ফিল্ম সোসাইটি মেম্বার বোর্ড অফ ট্রাস্টিজ পুয়ার আর্টিস্ট ওয়েলফেয়ার ফান্ড ভারত সরকার, চেয়ারম্যান জুরি অফ দ্য ন্যাশনাল ফিল্ম অ্যাওয়ার্ডস 1985, জুরি মেম্বার জুরি অফ দ্য ন্যাশনাল ফিল্ম অ্যাওয়ার্ডস 1958 1990 কেইবাবারও প্রোগ্রামিং উৎসাহ দিয়া উদ্দেশ্যে অনুদান করে বলে নিয়োগ করেছিল। মেম্বার ফিল্ম এন্ড টেলিভিশন ইনস্টিটিউট ফর পলিসি মেকিং বডি ভারত সরকার। ১৯৫০ চনত নিউয়র্কত ডক্টর হাজরিকা উগান্ডার এটা গুজরাটি পরিয়ালর ছোৱালী প্রিয়ম্বদা পেটলর লগত বিবাহ পাশত আবদ্ধ হয়। ১৯৫২ চনত একমাত্র পুত্র সন্তান তেজ হাজরিকার জন্ম হয়। ১৯৬৩ চনত বিচ্ছেদ হয়। পরবর্তী কালত ডক্টর হাজরিকা রোদালী দমন একপর আদি খ্যাত চলচ্চিত্র পরিচালিকা কল্পনা লাজমীর লগত মধুর সম্পর্ক গড়ি উঠে। জীবনের শেষ কালচোয়াত তেখেত ঘনিষ্ঠ বান্ধবী চলচ্চিত্র পরিচালিকা কল্পনা লাজমীর তত্ত্বাবধানত মুম্বাইত আছিল। কিডনির সমস্যা আর আনুষাঙ্গিক জটিলতাত ভুগি থাকা ডক্টর হাজরিকায় 5 নভেম্বর 2011 মুম্বাইর ককিলাবেন ধীরুভাই আম্বানী চিকিৎসালয়ত ইহলীলা সম্বরণ করে। মৃত্যুর সময়ত তেখেতর বয়স আছিল 85 বছর আর ভারত সরকারে তেখেতক মরণোত্তরভাবে ভারত রত্ন উপাধিৰে